হনিশকয় মই বৰ্তমান উপস্থিত আছো ৰাষ্ট্ৰীয় উদ্যান কাজংৰ বাগৰি বনাঞ্চলৰ সম্পৰ্বতী অঞ্চলত আৰু যোৱা নিখাৰ পৰা এটা ঢেকিয়াপতীয়া বাঘে সন্ত্ৰাস সৃষ্টি কৰিছে আৰু ইতিমধ্যে বহুকেইটা আচলতে পশুধন নিধন কৰিছে অঞ্চলবাসী ৰাইজৰ সেই আচলতে আমি কাজংৰ পৰা অকণমান দেখিবলৈ যত্ন কৰিছোঁ কিদৰে আচলতে পশুধন যোৱা নিশাৰ পৰা আচলতে ঢেকিয়াপতীয়া সন্ত্ৰাস সৃষ্টি কৰিছে আৰু প্ৰায় আচলতে দহটাকৈ অধিক আচলতে পশুধন ইতিমধ্যে নিধন কৰিছে স্থানীয় লোক আছে স্থানীয় লোকৰ সৈতেও আমি কথা পাতিম ইতিমধ্যে বন বিভাগৰ যি আচলতে বন পশু চিকিৎসক আছে পশু চিকিৎসক আহি ইতিমধ্যে উপস্থিত হৈছে আৰু তেওঁলোকে চিকিৎসা চলাই ৰাখিছে পশুধন নিধন হৈছে আমি গাঁৱৰ ৰাইজৰ সৈতে কথা পাতিম যোৱা নিশাৰ পৰা আৰু আপোনালোকে যিহেতু আমাক জনাইছে যে বিগত প্ৰায় 15-20 দিন ধৰি বাঘে ইতিমধ্যে আপোনালোকৰ সন্ত্ৰাস সৃষ্টি কৰিছে নমস্কাৰ মোৰ নাম শ্ৰী পুনম চাওতাল মই মানে দুষাৰমান কথা ক'ব বিচাৰিছোঁ ঢেকীয়াপতা বাঘে বহুত উৎপাত লগাই আছে ইয়াত পিঞ্জৰা কিন্তু দিছে পিঞ্জৰাটোত নোসোমায় এতিয়া জন্তু কিবা এটা নোসোমালেতো বস্তু সোমালে তাত মুস্কিল আছে এতিয়া ৰাইজৰ ফালে ঠেলি দিছে ৰাইজে ছাগলী দিব নিবিচাৰে গৰু দিব নিবিচাৰে সেইটো কাৰণে মই 3 দিন দিলোঁ ছাগলী বৰ্তমান এতিয়ালৈকে আমাৰ মোৰ কৰিলে 6টা আৰু ওচৰ চুবুৰীয়াৰ কৰিলে 4টা আৰু এঘৰৰ কৰিলে ছাগলী এটা আৰু মুৰ্গী দুটা বন বিভাগে ব্যৱস্থা লোৱা নাই খালি পিঞ্জৰাটোহে পাতিছে আৰু ডিউটি দিছে নিশ্চয়কৈ আচলতে বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই বুলি ইতিমধ্যে স্থানীয় ৰাইজে আচলতে অভিযোগ উত্থাপন কৰিছে আৰু যিহেতু যোৱা নিশাৰ পৰা আচলতে ঢেকীয়াপতীয়াৰ সন্ত্ৰাসত আচলতে অঞ্চলবাসী ৰাইজ যথেষ্ট আচলতে সন্ত্ৰাসিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে বহুকেইটা আছে পশুধন ইতিমধ্যে নিধন কৰিছে সেই আচলতে বন বিভাগৰ যি আছিলে পশু চিকিৎসক ইতিমধ্যে আহি উপস্থিত হৈছে তেওঁলোকে চিকিৎসা বৰ্তমান চলাই ৰাখিছে এনেদৰে আচলতে কাজিৰঙা যি আছিলে বাগৰি বনাঞ্চলৰ সম্পৰ্বতী অঞ্চলত বহুকেইটা আছিলে পশুধন নিধন কৰিছে মই পশুধনৰ গৰাকীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম দাদা অকণমান আপুনি ওচৰলৈ আহিলে সুবিধা হ'ব যিহেতু আপোনাৰ পশুধন ইতিমধ্যে নিধন কৰিছে ঢেকীয়াপতীয়াই বন বিভাগে কেনেকুৱা ধৰণৰ দায়িত্ব পালন কৰিছে বন বিভাগে আহিছিলে কৈছে ইয়াৰ কিবা এটা ব্যৱস্থা কৰিম পিঞ্জৰা লগা হৈছে আজি একমাহ হৈ গ'ল কিন্তু পিঞ্জৰা গৰু বাঘে ধৰিব পৰা নাই বাঘক ছাগলী দিছে ছাগলী জগাত গৰু দিব লাগিব গৰু দিয়া নাই ছাগলী দিছে ছাগলী খাই পেলাই হৈ যায় ৰাতি সেইটো কাৰণে গৰু দিব লাগে আমি যিমানো দেখিছোঁ পিঞ্জৰাটোত কোনো ধৰণৰ মানে একো তেনেকুৱা দিয়া নাই পিঞ্জৰা ওচৰত অকল সৰু ছাগলী এটা দিছে আৰু আজি এটা লগোৱা কথা আছে আজি আমাৰ ঘৰতে 4টা 5টা গৰু মাৰিলে ৰাতিপুৱা 4:30 নিশ্চয়কৈ আচলতে ইতিমধ্যে গাঁৱৰ ৰাইজে অভিযোগ তুলিছে যে যিহেতু ঢেকীয়াপতীয়াৰ যি আছে সন্ত্ৰাসত ইতিমধ্যে বহুকেইটা পশুধন নিধন হৈছে আৰু স্থানীয় ৰাইজ আচলতে ক্ষোভিত হৈ পৰিছে তেওঁলোকে আমাক জনাইছে যে বন বিভাগে কোনো ধৰণৰ দায়িত্ব পালন কৰা নাই হাঙি পাতিছে কিন্তু ভালুকৰ হাঙিলে পৰিণত হৈছে ঢেকীয়াপতীয়াৰ যি আচলতে পিঞ্জৰা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আমি আন লোকৰ সৈতে কথা পাতিম আপোনালোকৰ পশুধন নিধন কৰিছে নেকি আপোনালোকৰ আৰু কাৰ কাৰ পশুধন নিধন কৰিছে অকণমান ক'লে ভাল হ'ব আমাৰ মানুহজনে ক'লেতো ময়েই হয় কালি আমাৰ 3টাতো ৰাতিপুৱা এতিয়া পুতিলে এটা গাঁওফালে পগলা নিচিনা হৈ গুচি গ'ল ঘাই লৈ আছে আৰু 2টা এতিয়া বেজী দিছে মলম দিছে এতিয়া লগাইছোঁ বন বিভাগে কি কৈছে এতি কৈছে খালি চাম এতিয়া কি চাব আজি ইহঁতৰ ঘৰত কৰিলে আমাৰ ঘৰত কৰিলে সেইফালে কৰিলে আকৌ ইহঁতৰ ঘৰত কৰিলে কিমান চাব কৈ আছে বোলে খালি চাম পিঞ্জৰাটো আনি লগাই থৈছে এইফালে পিঞ্জৰাত নোসোমায় ৰাতি ডিউটি আহে 1 ঘণ্টা থাকে আৰু গুচি যায় কালি ইহঁতৰ ঘৰতে সোমালে এইফালে ছাগলী মুৰ্গী খালে এইফালে ডিউটি গুচি গ'ল ঘূৰাই নাহিলেই নহা কাৰণে আমাৰ ঘৰত ঘটনাটো হ'ল নিশ্চয়কৈ আচলতে ৰাইজে ইতিমধ্যে অভিযোগ তুলিছে যে বন বিভাগে আচলতে তেওঁলোকৰ যি দায়িত্ব আচলতে পালন কৰিবলৈ সক্ষম হোৱা নাই যাৰ বাবে আচলতে পিঞ্জৰা পাতিছে যদিও সেই পিঞ্জৰাত আচলতে আবদ্ধ হোৱা নাই সেই বাঘটো যাৰ বাবে আচলতে সন্ত্ৰাসৰ সৃষ্টি কৰিছে আৰু এক প্ৰকাৰে বহুকেইটা আচলতে পশুধন ইতিমধ্যে নিধন কৈছে আৰু বন বিভাগৰ চিকিৎসকৰ দল আছে তেওঁলোকৰ সৈতে আমি কথা যত্ন কৰিম যিহেতু তেওঁলোকে চিকিৎসা বৰ্তমান চলাই ৰাখিছে আমি দেখিবলৈ যত্ন কৰিছোঁ কিদৰে আচলতে পশুধন বিশেষকৈ নিধন কৰিছে 10টাৰো অধিক আছে পশুধন ইতিমধ্যে নিধন কৰিছে মই পশু চিকিৎসক আছে তেখেতৰ পৰা অকণমান জানিবলৈ যত্ন কৰিম ছাৰ অকণমান ওচৰলৈ আহিলে অকণ সুবিধা হ'ব মই অকণমান আপোনাৰ পৰা জানিবলৈ যত্ন কৰিছোঁ ইতিমধ্যে বহুকেইটা পশুধন নিধন কৰিছে ঢেকীয়াপতীয়াই আপোনাৰ চিকিৎসা চলাইছে হয় আমি খবৰ পাই আহিলোঁ অলৰেডি এইটো ছেকেণ্ড কেছ একচুৱেলি তো আজি 10 দিন 1 সপ্তাহৰ আগতে আমি আৰু কেছ পাইছিলোঁ ইয়াতে ঠিক একেদৰে পশুধনৰ ওপৰত আক্ৰমণ চলাইছিলে ইঞ্জিয়ৰ্ড হৈছিলে আমি একৰ্ডিংলি আমি ট্ৰিটমেণ্ট দিছোঁ আৰু আজিও মই আহিছোঁ আজিও 2-3টা গৰু এনেকৈ ইঞ্জুৰি কৰি থৈ গৈছে ট্ৰিটমেণ্ট আগবঢ়াইছোঁ এতিয়াও মই এটা গৰু তাৰমানে এবচেছ হৈ গৈছে য'ত আক্ৰমণ কৰি থৈ গৈছিলে তাত মৃত্যু এতিয়ালৈকে গৰু মৃত্যু হৈছে 5টা আৰু তেওঁলোকে কোৱা মতে ৰাইজে আৰু ছাগলী মৰিছে প্ৰায় 4টামান ছাগলী মৰিছে আৰু কুকুৰাও 2 কেইটামান মাৰিছে বুলি তেওঁলোকে আমাক জনাইছে
নিশ্চয়কৈ আচলতে ইতিমধ্যে পাঁচটাকৈ গৰু ইতিমধ্যে মৃত্যু হৈছে আৰু কুকুৰা ছাগলী মৃত্যু হৈছে বুলি ইতিমধ্যে আচলতে পশু চিকিৎসকে আমাক জনাইছে আৰু ইতিমধ্যে আমি ৰাইজক দেখুৱাইছোঁ কিদৰে ৰাইজ আচলতে ক্ষোভিত হৈ পৰিছে যিহেতু কাজিৰঙা যি আচলতে বাগৰি বনাঞ্চলৰ বন বিষয়া কাৰ্যালয় সমীপৰ দৃশ্য এয়া এক প্ৰকাৰ আচলতে সন্ত্ৰাস সৃষ্টি কৰিছে আৰু এইটো যোৱা নিশাৰ পৰা আচলতে এটা ঢেকীয়া পতিয়ে আৰু আমি প্ৰথম দেখুৱাই যত্ন কৰিছোঁ এখন পাহাৰ আচলতে কাষতে আছে সেই জনা হাবিখন আৰু তাতে আচলতে ঢেকীয়া পতিয়াটো বৰ্তমানো আচলতে আশ্ৰয় লৈ আছে বুলি ইতিমধ্যে আমাক স্থানীয় ৰাইজে কৈছে মই আপোনাৰ পৰা অকণমান জানিবলৈ যত্ন কৰিছোঁ বাঘটো এতিয়াও আছে বুলি স্থানীয় ৰাইজে আপোনালোকে যিটো কৈছে কি ক'ব পাৰোঁ বাঘটো এইটো ছাইডতে আছে মোৰ ঘৰৰ কাষফালেই আছে তাত পিঞ্জৰা দিয়া আছে তাতে বস্তু বাঘটো আছে নাই হোৱা আৰু কি নাম দিনতো ওলাই মানে তাৰ সময়বিলাক মিল নাই আৰু কোনটো পাকেট ওলাই মানে টাইম টেবুল নাই একো কেতিয়া দিনতো ওলাই যায় সন্ধিয়াতো ওলাই যায় কেতিয়াবা 12 বজাতো ওলাই যায় গৰু ছাগলী দৰে চৰিছে কিন্তু বন বিভাগে এতিয়ালৈকে একো আৰু বিবেচনা কৰাই নাই আচলতে বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই সেয়ে আচলতে ৰাইজে অভিযোগ তুলিছে আৰু ইতিমধ্যে বহুকেইটা পশুধন নিধন হৈছে কিন্তু যদিহে আচলতে বাঘটো আবদ্ধ কৰিবলৈ সক্ষম নাই বন বিভাগে তেনেহ'লে হয়তো আৰু বহুকেইটা আচলতে এনেদৰে আচলতে পশুধন নিধন হ'ব সেয়ে আচলতে আমি কাজিৰঙাৰ সামগ্ৰিক দৃশ্য অকণমান দেখিবলৈ যত্ন কৰিছোঁ কেম্পাছন চলিয়ান ডেকাৰ সৈতে হোমেন গগৈ ঈশান নিউজ।